শিকাই বা কোনো চাটনি ৰেচিপি এটা দিম বুলি ভাবিছোঁ। ৰেচিপি নহয়, মই যে খাওঁ এয়া, ইয়াত লৈছোঁ নহৰু, কেঁচা জলকীয়া, আদা আৰু পিঁয়াজ। এই জিকাৰ বাকলিখিনি মই সুন্দৰকৈ ধুই কাটি লৈছোঁ। এতিয়া ইয়াক মই অকণমান ভাজি ল'ম, শুকানেই ভাজিম তেল নিদিয়াকৈ। তাৰপিছত মিক্সিত মাৰিম, মৰাৰ পিছত আপোনালোকক দেখুৱাম বাৰু। লগত মই মাছৰ ৰেচিপি এটা কৰিম, সেইটো ৰেচিপি আপোনালোকক নেদেখুৱাওঁ। মাছৰ ৰেচিপি চাইছে আপোনালোকৰ আমনি লাগিব। এয়া জিকা আৰু আলুৰে সৈতে মাছ বনাম। এনেকৈ পিঁয়াজ কাটি থৈছোঁ এইদৰে, এইখিনি আৰু অমিতাৰে খাৰ বনাম বুলি ভাবিছোঁ। একো ৰেচিপি আপোনালোকৰ সৈতে শ্বেয়াৰ নকৰোঁ, ৰেচিপিখিনি বনোৱাৰ পিছত দেখুৱাম বাৰু। এই জিকাৰ বাকলিখিনি, এয়া আদা নহৰু পিঁয়াজ জলকীয়া এনেদৰে থৈছোঁ। জলকীয়া আপোনালোকে বেছিকৈ খালে, বেছি চাটনি বেছি জ্বলা হ'লে ভাল লাগে, কিন্তু মই বহুত বেছি তামোল খাওঁ বাবে জ্বলা খালে মোৰ মুখত ধৰে, সেয়ে মই জলকীয়া কমকৈ দিছোঁ। এই বাকলিখিনি মই এতিয়া অকণমান শুকান কেৰাহী এটাত ভাজি লৈ মিক্সিত মাৰিম। এইটোৱে হৈছে, এনেদৰেই বাৰু আপোনালোকৰ যিসকলে মোক মৰম চেনেহ কৰি আগবাঢ়ি যোৱাত সহায় কৰিছে সেইসকলক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিসকলে নতুনকৈ চাই আছে, যদি ভাবিছে ভিডিঅ'টো ভাল হৈছে বুলি, তেনেহ'লে ছাবস্ক্রাইব কৰিব, লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। সকলোকে বহুত ধন্যবাদ। ৰেচিপিটো হোৱা হ'লে আপোনালোকক আকৌ দেখুৱাম। চাওক অমিতাৰ খাৰ বনাটো অকণমান, আৰু জিকা আলু মাছ এনেদৰে বনাব, আৰু জিকাৰ বাকলিৰ চাটনিখিনি আপোনালোকে এনেদৰে বনাই খাবচোন। আৰু এই খাৰখিনি কিয় বনাবলগীয়া হ'ল মই আপোনালোকক কওঁ। যোৱাকালি বুটৰ দাইল বনাইছিলোঁ, বুটৰ দাইল খাই ৰৈ গৈছিলোঁ, তাকে অকণমান অমিতা দি বুটৰ দাইলখিনি পেলাই মেলি এনেদৰে খাৰ তৈয়াৰ কৰিলোঁ। এয়া আজি আমাৰ দুপৰীয়া আহাৰ প্ৰস্তুত হৈ গ'ল। আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। বস্তুবোৰ বেছি হোৱাৰ পিছত পেলাই দিবলৈ বেয়া লাগে, সেয়ে এনেদৰে মই অকণমান অমিতা দি থুপিয়া কৰি খাৰ বনালোঁ, আৰু এয়া জিকা আলু মাছৰ তৰকাৰী। ধন্যবাদ সকলোকে। আপোনালোকে এইদৰে যদি মোক মৰম চেনেহ দি থৈ যায়, তেনেহ'লে মই নিশ্চয় ভিডিঅ' বনাবলৈ উৎসাহিত হ'ম। সকলোকে মই আন্তৰিক ধন্যবাদ তথা নমস্কাৰ জনাইছোঁ। সকলো ভালে কৰি থাকক। আকৌ এনেকুৱা ভিডিঅ'ৰ সৈতে নিশ্চয় লগ